আজি মই তোমালোকৰ লগত ৰাজনীতি খণ্ডটোৰ প্ৰথম যেটো চেপ্টাৰ ভাৰতীয় গণতন্ত্ৰ এই ভাৰতীয় গণতন্ত্ৰটোৰ অনুশীলনীত থকা প্ৰশ্নকেইটিৰ বিষয়ে আলোচনা কৰিম। এই ভাৰতীয় গণতন্ত্ৰ নামৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ 5 নম্বৰ আহিব, 3 নম্বৰীয়া প্ৰশ্ন এটা আৰু 2 নম্বৰীয়া আৰু 1 নম্বৰীয়া প্ৰশ্ন দুটা, সৰ্বমুঠ 5টা। ইয়াৰ কাৰণে তোমালোকে গোটেই কিতাপখন ভালদৰে অধ্যয়ন কৰিব লাগিব। তাৰ উপৰিও অনুশীলনীত থকা প্ৰশ্নকেইটাও তোমালোকে জানিব লাগিব, কাৰণ এবাৰ হাফিয়াৰলি এক্সামিনেশ্যনত অনুশীলনীত থকা প্ৰশ্নৰ পৰা ভালেকেইটি প্ৰশ্ন আহিছে। আৰু এই চেপ্টাৰটোৰ পৰা লং কুৱেশ্যন আহিব 3 নম্বৰীয়া, তাৰ এই লং কুৱেশ্যনটোৰ কাৰণে কিমানটা প্ৰশ্ন হ'ব এইটো আমি নেক্সট যেটো ভিডিঅ' প্ৰস্তুত কৰি তাত আমি আলোচনা কৰিম উত্তৰ সহ। আজি অনুশীলনীত থকা আটাইকেইটি প্ৰশ্নৰে বিষয়ে আলোচনা কৰিম আৰু তাৰ উত্তৰ তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম। তোমালোকে নিশ্চয় ভিডিঅ'টো যদি উপকৃত হ'বা আৰু তোমালোকে ভিডিঅ'টো পোৱা মাত্ৰকে তোমালোকৰ লগৰ বন্ধু বান্ধৱী সকললৈকে ভিডিঅ'টো ফৰৱাৰ্ড কৰিবা। তেনেহ'লে আহা প্ৰশ্নকেইটি ভালদৰে আলোচনা কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এয়া হৈছে ভাৰতীয় গণতন্ত্ৰ নামৰ যেটো তোমালোকৰ ৰাজনীতি চেপ্টাৰ, সেই চেপ্টাৰটোৰ অনুশীলনী। আৰু প্ৰথমতে আমি আলোচনা কৰিম অতি চমু উত্তৰৰ প্ৰশ্ন, অৰ্থাৎ ইয়াতে এক লাইন বা এটা ৱৰ্ডত তোমালোকে উত্তৰবিলাক দিব লাগিব, ভেৰি শৰ্ট এনসাৰ। এতিয়া তোমালোকে চোৱা, ইয়াতে তোমালোকৰ আছে এই প্ৰথম প্ৰশ্নটো হৈছে 1945 চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোন দলৰ চৰকাৰে কোন দল জয়ী হৈছিল। আমি জানো 1947 চনত ভাৰতবৰ্ষ স্বাধীন হৈছিল, আৰু ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগতে আমাৰ এই ইংলেণ্ডত যি দলৰ চৰকাৰ আছিল সেই দলৰ চৰকাৰ হৈছে শ্ৰমিক দলৰ চৰকাৰ, অৰ্থাৎ শ্ৰমিক দলৰ চৰকাৰে তাত চৰকাৰ গঠন কৰিছিল। 2 নম্বৰ প্ৰশ্নটো হৈছে কেবিনেট মিছন কিমান চনত ভাৰতবৰ্ষলৈকে আহিছিল। আমি এইটো একদম সকলোৱে জানো আৰু ভালদৰে জানিবলগীয়া প্ৰশ্ন। কেবিনেট মিছন 1946 চনত ভাৰতবৰ্ষলৈকে আহিছিল। কিমান চন? 1946 চনত ভাৰতবৰ্ষলৈকে আহিছিল। 3 নম্বৰ প্ৰশ্নটো হৈছে সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল। যেতিয়া কেবিনেট মিছন ভাৰতবৰ্ষলৈকে আহিছিল তেতিয়া ভাৰতবৰ্ষৰ সংবিধানৰ ব্যৱস্থাটো আৰম্ভ কৰিবৰ কাৰণে 3জনীয়া কমিটি, এয়া হৈছে কেবিনেট মিছন। আৰু সংবিধান তেওঁলোকে অহাৰ পিছত যি সংবিধান সভা অনুষ্ঠিত হৈছিল, সংবিধান সভাৰ প্ৰথম সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা। এইটো হৈছে 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। 4 নম্বৰ প্ৰশ্নটো হৈছে সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম কি। সংবিধানখন বনাবৰ কাৰণে এখন খচৰা সমিতি প্ৰস্তুত কৰা হৈছিল, আৰু এই খচৰা সমিতিখনৰ এই যিজন অধ্যক্ষ আছিল, অধ্যক্ষজনৰ নাম হৈছে ডক্টৰ ভীমৰাও আম্বেদকাৰ। খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম হৈছে ডক্টৰ ভীমৰাও আম্বেদকাৰ। তাৰপিছত তোমালোকে চোৱা 5 নম্বৰ প্ৰশ্নটো সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ এই শব্দ দুটা সংবিধানত কিমান সংশোধনী মতে প্ৰস্তাৱনা সন্নিৱিষ্ট কৰা হৈছিল। সংবিধানৰ প্ৰথম প্ৰস্তাৱনাত এই শব্দ দুটা, এই সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা নাছিল, কিন্তু 1976 চনৰ 18 ডিচেম্বৰ তাৰিখে যি সংশোধনী হৈছিল, এই সংশোধনী হৈছে 42তম সংশোধনী। অৰ্থাৎ তোমালোকে চোৱা 1976 চনৰ 42 নম্বৰ সংশোধনী মতে কি কৰা হৈছে, সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছে। তাৰপিছত তোমালোকৰ যিটো প্ৰশ্ন আছে 6 নম্বৰ প্ৰশ্ন, 6 নম্বৰ প্ৰশ্নটো চোৱা। 6 নম্বৰ প্ৰশ্নটো তোমালোকে কি কৈছে চোৱা, ইংৰাজী ফেডাৰেশ্যন শব্দটো কোনটো লেটিন শব্দৰ পৰা আহিছে। ইংৰাজী যি ফেডাৰেশ্যন শব্দ, সেই ফেডাৰেশ্যন শব্দটো এটি লেটিন শব্দৰ পৰা আহিছে, আৰু সেই লেটিন শব্দটো হৈছে FOEDUS, অৰ্থাৎ ফিউডাছ নামৰ শব্দটোৰ পৰা এই ফেডাৰেশ্যন শব্দটো আহিছে। তাৰপিছত যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি ক'লে কাক কোৱা হয়। যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি ক'লে আমি ক'ব লাগিব আমেৰিকা যুক্তৰাষ্ট্ৰ হৈছে যুক্তৰাষ্ট্ৰৰ গৃহভূমি। তাৰপিছত 8 নম্বৰ প্ৰশ্নটো হৈছে তোমালোকে চোৱা, ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে নাই। ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই। এইটো প্ৰশ্ন আমাৰ এই ভালেকেইখন জিলাৰো এইবাৰ হাফিয়াৰলি এক্সামিনেশ্যনত আহিছে। এইটো তোমালোকৰ অতি কমন প্ৰশ্ন যে কি ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই। 9 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে।
ভাৰতবৰ্ষৰ যিটো সংসদীয় গণতন্ত্ৰৰ ধাৰণা, এই সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰৰ পৰা লোৱা হৈছে। যদিও তাৰ পৰা লোৱা হৈছে, কিন্তু তোমালোকৰ সকলোখিনি তথ্য তাৰ পৰা লোৱা হোৱা নাই, কিছু কিছু তথ্য তাৰ পৰা লোৱা হৈছে, গতিকে এইটো হৈছে ইংলেণ্ড। তোমালোকে এতিয়ালৈকে কেইটা প্ৰশ্ন পালা? 9টা প্ৰশ্ন পালা অনুশীলনীত থকা, আৰু বাকী থকা প্ৰশ্নকেইটা আমি এতিয়া তোমালোকৰ লগত আলোচনা কৰিম। এতিয়া চোৱা তোমালোকে চমু প্ৰশ্নৰ উত্তৰ। চমু প্ৰশ্নৰ উত্তৰ বুলি কোৱাৰ লগে লগে ইয়াতে তোমালোকে 2 লাইন বা 3 লাইন লিখিব লাগিব। চমু প্ৰশ্নৰ উত্তৰত তোমালোকৰ একেবাৰে প্ৰথম যিটো প্ৰশ্ন, একেবাৰে প্ৰথম প্ৰশ্নটো কি? ব্ৰিটিছ চৰকাৰে কেবিনেট মিছন কিয় ভাৰতবৰ্ষলৈকে পঠাইছিল? আমি জানো কেবিনেট মিছন কিমান চনত ভাৰতবৰ্ষলৈকে আহিছিল? 1946 চনত আহিছিল। আৰু কেবিনেট মিছনত কি আছিল? 3জন সদস্যৰে গঠিত ইংলেণ্ডৰ মন্ত্ৰী আছিল, 3জন মন্ত্ৰী আহিছিল। এতিয়া তোমালোকে প্ৰশ্নটো উত্তৰ এনেকৈ লিখিব লাগিব, ব্ৰিটিছ চৰকাৰে 1946 চনত ইংলেণ্ডৰ 3জন মন্ত্ৰীৰে গঠিত এটি দল ভাৰতবৰ্ষলৈকে পঠাইছিল, আৰু ইয়াকে বোলা হয় কেবিনেট মিছন। কেবিনেট মিছন ভাৰতবৰ্ষলৈকে পঠোৱাৰ প্ৰধান উদ্দেশ্য হৈছে ভাৰতবৰ্ষৰ যিহেতু শ্ৰমিক দল, ইংলেণ্ডত যিহেতু শ্ৰমিক দলৰ চৰকাৰ আহিছিল আৰু তেওঁলোকে ভাৰতবৰ্ষক স্বাধীনতা প্ৰদান কৰিব এই বিষয়ে চিন্তা চৰ্চা কৰিছিল, আৰু ভাৰতবৰ্ষত তাৰ এটা সুস্থ পৰিৱেশ সৃষ্টি কৰাৰ কাৰণে এখন সংবিধানৰ প্ৰয়োজন হ'ব, আৰু সংবিধানখন ৰচনা কৰাৰ কাৰণে যি পৰিৱেশ সৃষ্টি কৰিব লাগে সেই পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে কেবিনেট মিছন ভাৰতবৰ্ষলৈকে পঠাইছিল। তাৰপিছত তোমালোকৰ 2 নম্বৰ প্ৰশ্নটো চোৱা, 1947 চনৰ কি কৈছে? 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈকে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কি আইনৰ ভিত্তিত চলিছিল আৰু আইনখন কোনে প্ৰস্তুত কৰিছিল? যেতিয়া ভাৰতবৰ্ষ স্বাধীন হ'ল 1947 চনৰ 15 আগষ্ট তাৰিখে, ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পিছত এই আমাৰ ভাৰতবৰ্ষত ইলেকশ্যন নোহোৱালৈকে কি কৰা হৈছিল? ভাৰতবৰ্ষত বিশেষ আইনৰ জৰিয়তে চলিছিল। এইটো তোমালোকে ক'ব লাগিব যে কি 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰী তাৰিখলৈকে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা চলিছিল 1935 চনৰ ভাৰত চৰকাৰ আইন অনুসৰি। 1935 চনত কি হৈছিল? এখন আইন আহিছিল, মানে আইন অনা হৈছিল 1935 চনত। এইখনৰ নাম আছিল ভাৰত চৰকাৰ আইন, আৰু এই ভাৰত চৰকাৰ আইন অনুসৰি 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈকে কি হৈছিল? ভাৰতবৰ্ষখন চলিছিল। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো চোৱা, প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি কিয় উল্লেখ কৰা হৈছে? প্ৰস্তাৱনাখনত তোমালোকে যদি প্ৰথম প্ৰস্তাৱনাখন পঢ়া, ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাটো যদি পঢ়া, তোমালোকে দেখাব পাৰা আমি ভাৰতবৰ্ষৰ জনসাধাৰণে বুলি উল্লেখ কৰা হৈছে। আমি ভাৰতবৰ্ষৰ জনসাধাৰণে বুলি উল্লেখ কৰাৰ উদ্দেশ্য এইটোৱে হ'ল যে ভাৰতবৰ্ষখনক জনসাধাৰণৰ নামত উৎসৰ্গা কৰা হৈছে, অৰ্থাৎ ভাৰতবৰ্ষখনৰ যিখন সংবিধান, সেই সংবিধানখন জনসাধাৰণৰ বুলি কোৱা হৈছে, যাতে অৰ্থাৎ কোনো এজন ব্যক্তিৰ সংবিধানখন নহয়, গোটেই ভাৰতবৰ্ষৰ জনসাধাৰণৰে এইখন এখন সংবিধান হ'ব। গতিকে সেইকাৰণে ভাৰতবৰ্ষৰ প্ৰস্তাৱনাত এই কথাটো উল্লেখ কৰিছে যে কি আমি ভাৰতবৰ্ষৰ জনসাধাৰণে, সেইকাৰণে উল্লেখ কৰিছে। তোমালোকে এনেকুৱা ধৰণে লিখিব লাগিব যে কি ভাৰতবৰ্ষৰ প্ৰস্তাৱনাত আমি ভাৰতবৰ্ষৰ জনসাধাৰণে বুলি উল্লেখ কৰিছে। প্ৰস্তাৱনাত সংবিধান প্ৰণেতাসকলে আমি ভাৰতবৰ্ষৰ জনসাধাৰণে বুলি উল্লেখ কৰাৰ অৰ্থটো হ'ল সংবিধানখনৰ ৰচক ভাৰতীয় জনগণ, অৰ্থাৎ সংবিধানখন যদিও কেইজনমান ব্যক্তিয়ে ৰচনা কৰিছিল, সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণে ৰচনা কৰা বুলি মানে তেওঁলোকে অভিহিত কৰিছিল। আৰু সংবিধানখন কাৰ হ'ব? ভাৰতবৰ্ষৰ জনসাধাৰণৰ হ'ব। আৰু সংবিধানখনৰ আঁৰত থকা বৃহৎ যি শক্তি, সেই শক্তিও কোন হ'ব? ভাৰতবৰ্ষৰ জনসাধাৰণে হ'ব। গতিকে তোমালোকে এই ধৰণে লিখিবা যে কি সংবিধানখন যদিও কেইজনমান অৰ্থাৎ 7জন বিশেষ ব্যক্তিয়ে প্ৰস্তুত কৰি উলিয়াইছিল, তথাপিও সংবিধানখন ভাৰতবৰ্ষৰ জনগণৰ কাৰণে, ভাৰতবৰ্ষৰ জনসাধাৰণৰ আৰু সেই সংবিধানখন ভাৰতীয় জনসাধাৰণৰ, আৰু লগতে এই সংবিধানখন ভাৰতীয় জনগণেই বৃহৎ শক্তি, সেই উদ্দেশ্যে যদি অভিহিত কৰিব পাৰি, সেইকাৰণে আমি ভাৰতীয় জনসাধাৰণে বুলি ইয়াত উল্লেখ কৰা হৈছে। তাৰপিছত তোমালোকৰ 4 নম্বৰ যিটো প্ৰশ্ন আছে, 4 নম্বৰ প্ৰশ্নটো চোৱা, সাৰ্বভৌম মানে কি? এতিয়া আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত 5টা বিশেষ শব্দ উল্লেখ আছে: সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক আৰু গণৰাজ্য। ইয়াৰে এটা উল্লেখযোগ্য শব্দ হৈছে সাৰ্বভৌম। সাৰ্বভৌম মানে হৈছে সৰ্বোচ্চ ক্ষমতা, অৰ্থাৎ ভাৰতবৰ্ষখন সৰ্বোচ্চ ক্ষমতাৰ অধিকাৰী, অৰ্থাৎ ভাৰতবৰ্ষ আৰ্থিকভাৱে বা বাহ্যিকভাৱে কোনো বিদেশী শক্তিৰ দ্বাৰা পৰিচালিত নহ'ব। ভাৰতবৰ্ষখন স্বাধীন ৰাষ্ট্ৰ হ'ব,
কোনো বিদেশী শক্তিৰ দ্বাৰা আৰ্থিক আৰু বাহ্যিকভাৱে কি নহ'ব পৰিচালিত নহ'ব তাৰপিছত তোমালোকৰ 5 নম্বৰ যেটো প্ৰশ্ন 5 নম্বৰ কি প্ৰশ্নটো কি কৈছে কোন চনৰ কিমান সংখ্যক সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সন্নিবিষ্ট কৰা হৈছিল দুটা শব্দ ইয়াৰ আগতো আমি পাই আছো সমাজবাদী আৰু 2 নম্বৰটো হৈছে ধৰ্মনিৰপেক্ষ এই শব্দ দুটা ভাৰতবৰ্ষৰ এক বিশেষ সংশোধনী জৰিয়তে সন্নিবিষ্ট কৰা হৈছিল এই সংশোধনীটো হৈছে 1976 অৰ্থাৎ 1976 চনৰ 18 ডিসেম্বৰ তাৰিখৰ এক সংশোধনী মতে কি কৰা হৈছিল এই সংশোধনী মতে এই শব্দ দুটা সন্নিবিষ্ট কৰা হৈছিল আৰু সেই সংশোধনীটো হৈছে 42তম সংশোধনী অৰ্থাৎ তোমালোকে ক'ব লাগিব 1976 চনৰ 18 ডিসেম্বৰ তাৰিখে অনুষ্ঠিত 42তম সংশোধনী অনুসৰি সাৰ্বভৌম আৰু সমাজবাদী ধৰ্মনিৰপেক্ষ শব্দ দুটা কি কৰা হৈছিল সংবিধানত মানে অন্তৰ্ভুক্ত কৰা হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ 6 নম্বৰ যেটো প্ৰশ্ন 6 নম্বৰ প্ৰশ্নটো হৈছে যে কি এই 6 নম্বৰ যেটো প্ৰশ্ন 6 নম্বৰ প্ৰশ্নটো হৈছে অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে এটা অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে বুলি ক'লে তোমালোকে ক'ব লাগিব যি যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই যি যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত তাৰ অন্তৰ্গত ৰাজ্যসমূহে পৃথক হৈ যোৱাৰ ক্ষমতা নাই আৰু যি যুক্তৰাষ্ট্ৰত অকল এখন সংবিধানে আছে তেনেকুৱা ধৰণৰ যুক্তৰাষ্ট্ৰবিলাকক অৰ্ধ যুক্তৰাষ্ট্ৰ বুলি কোৱা হয় উদাহৰণস্বৰূপে আমাৰ ইণ্ডিয়াত কি আছে আমাৰ ইণ্ডিয়াত এখনে সংবিধান ইয়াতে এক নাগৰিকত্ব লগতে যিবিলাক অংগ ৰাজ্য আছে অংগ ৰাজ্যবিলাক কি হৈ যাব নোৱাৰে পৃথক হৈ যাব নোৱাৰে গতিকে আমাৰ এই ভাৰতবৰ্ষখন হৈছে এখন অৰ্ধ যুক্তৰাষ্ট্ৰ 7 নম্বৰ প্ৰশ্নটো তোমালোকৰ কি আছে চোৱা কোন কেইখন আইনে পৰাধীন ভাৰতবৰ্ষত সীমিত সংসদীয় পদ্ধতিৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল প্ৰশ্নটো আকৌ চোৱা তোমালোকে কোন কেইখন আইনে পৰাধীন ভাৰতবৰ্ষক সীমিত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল এই উত্তৰটো হ'ব 1935 চনত যি ভাৰত স্বাধীন আইন হৈছিল 1935 চনত যি ভাৰত স্বাধীন আইন হৈছিল এই ভাৰত স্বাধীন আইনখনে কি কৰিছিল সীমিত ৰূপত ভাৰতবৰ্ষখনক সংসদীয় পদ্ধতিত প্ৰৱৰ্তন কৰিছিল তোমালোকে ইয়াৰ উত্তৰটো হ'ব মই কি ক'লো ইয়াৰ উত্তৰটো হ'ব 1935 চনৰ ভাৰত স্বাধীন আইন গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই ভাৰতীয় গণতন্ত্ৰ নামৰ যেটো চেপ্টাৰ সেই চেপ্টাৰটোৰ আটাইখিনি প্ৰশ্ন প্ৰশ্ন আৰু সমূহ প্ৰশ্নৰ উত্তৰ তোমালোকক ক'লো ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মই লং কুৱেশ্যনখিনি বিষয়ে ক'ম লগতে চেপ্টাৰটোৰ আন যিবিলাক শৰ্ট কুৱেশ্যন আছে যিবিলাক শৰ্ট কুৱেশ্যন আছে সেই শৰ্ট কুৱেশ্যন বিলাকৰ বিষয়ে মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম গতিকে তোমালোকে এই ভালদৰে চেনেলটো চাই থাকিবা ভালদৰে পঢ়া শুনা কৰিবা আৰু লগতে ভাল ৰিজাল্ট যাতে হয় তাৰ কাৰণে মনোনিৱেশ কৰিবা আমি ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যিবিলাক লং কুৱেশ্যন আছে সেই লং কুৱেশ্যন বিলাকৰ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম তোমালোকৰ এই অনুশীলনীতে 4-5টা লং কুৱেশ্যন আছে সেইকেইটা উত্তৰ দিম আৰু তোমালোকৰ কমন লং কুৱেশ্যন কি হ'ব সেইকেইটা মই দিবৰ কাৰণে চেষ্টা কৰিম কাৰণ এই চেপ্টাৰটোৰ পৰা যেহেতু এই 3+1+1 = 5 মাৰ্কস আহিব আৰু তোমালোকৰ এই লং কুৱেশ্যনৰ ক্ষেত্ৰত তোমালোকে ক'ব লাগিব 3 নম্বৰে আহিব এই 3 নম্বৰৰ ক্ষেত্ৰত তোমালোকে 4টা বা 5টা লং কুৱেশ্যন আছে সেইকেইটা চালে হ'ব আৰু এই 1 নম্বৰৰ প্ৰশ্নৰ ক্ষেত্ৰত তোমালোকে গোটেই চেপ্টাৰটো ভালদৰে পঢ়িব লাগিব আমি শৰ্ট বিলাকো তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম গতিকে ভিডিঅ'টো ইমানতে সামৰিছো ধন্যবাদ